বহুত দিন আগতে এখন গাঁৱত এজন দুখীয়া মানুহ তেওঁৰ একমাত্ৰ জীয়েকৰ লগত ভাড়াঘৰত বাস কৰিছিল। তেওঁলোকক ভাড়া দিয়া মালিকজন বৰ লোভী আৰু চৰিত্ৰহীন আছিল। ভাড়া দিয়া মালিকজনৰ চকু সেই দুখীয়া মানুহজনৰ জীয়েকৰ ওপৰত আছিল। সেই ভাড়া দিয়া মানুহজনৰ চৰিত্ৰৰ কথা দুখীয়া মানুহজনৰ জীয়েকেও গম পাইছিল। কিন্তু কি কৰিব, দুখীয়া হোৱাৰ বাবে পইচাৰ অভাৱত তেওঁলোক বেলেগ ঠাইলৈ যাব পৰা নাছিল। এবাৰ 3-4 মাহমানৰ ভাড়া দিব নোৱাৰাত এদিন সেই ঘৰ মালিকজনে তেওঁলোকক ঘৰৰ পৰা উলিয়াই দিবলৈ আহিল। দুখীয়া মানুহজনে আৰু অলপ দিনৰ সময়ৰ বাবে কাকতি মিনতি কৰাৰ সত্ত্বেও ঘৰৰ মালিকজন মান্তি হোৱা নাছিল। উপায় নোহোৱাত দুখীয়া মানুহজনৰ ছোৱালীজনীয়ে আহি ভাড়া দিয়া মালিকজনক আৰু অলপ দিনৰ সময় বিচাৰিলে। চৰিত্ৰহীন ঘৰ মালিকজনে সুবিধা পোৱাত সেই ছোৱালীজনীৰ ওচৰত এটা চৰ্ত ৰাখিলে। ঘৰ মালিকজনে ক'লে তেওঁ ওচৰত এটা বেগ আছে, তেওঁ সেই বেগটোৰ ভিতৰত এটা বগা শিল আৰু এটা কলা শিল ৰাখিব। ছোৱালীজনীয়ে চকু বন্ধ কৰি সেই বেগটোৰ ভিতৰৰ পৰা এটা শিল উলিয়াই আনিব লাগিব। যদি ছোৱালীজনীয়ে বগা শিল উলিয়াই আনিলে তেতিয়াহ'লে গোটেই জীৱনৰ বাবে তেওঁলোকে ভাড়া নিদিয়াকৈ ইয়াত থাকিব পাৰিব। আৰু যদি কলা শিল উলিয়াই আনিলে তেওঁ সেই ভাড়া দিয়া মানুহজনক বিয়া কৰাব লাগিব। চৰিত্ৰহীন ভাড়া দিয়া মালিকজনৰ কথা শুনি ছোৱালীজনীও চৰ্তটো মানি ল'লে। চৰ্ত অনুযায়ী ঘৰৰ মালিকজনে ছোৱালীজনীক এটা ৰাস্তালৈ লৈ আহিলে য'ত বগা কলা শিলাৰে ভৰি পৰি আছিল। ঘৰৰ মালিকে সেই মোনাটোত শিল ভৰাবলৈ গৈ মনে মনে দুটা কলা শিল ভৰাই দিলে যাতে মালিকজনে চৰ্তটো জিকেই। ছোৱালীজনীয়ে কিন্তু সেইটো দেখা পালে। ছোৱালীজনী এতিয়া মহাবিপদত পৰিল। ছোৱালীজনীয়ে বুজি পালে তেওঁ যদি মোনাটোৰ পৰা শিল উলিয়াবলৈ যায় তাৰ পৰা কলা শিলে ওলাব আৰু সেই চৰিত্ৰহীন মালিকজনক বিয়া কৰাব লাগিব। এতিয়া আপোনালোকৰ প্ৰশ্নটো হ'ল যে ছোৱালীজনীয়ে এনেকুৱা কি বুদ্ধি ভাঙিব যাতে গোটেই জীৱনটো ভাড়া নিদিয়াকৈ তেওঁলোকে সেই ঘৰটোত থাকিব পাৰে আৰু চৰিত্ৰহীন মালিকজনক বিয়া কৰাব লগাও নহয়। আপোনালোকে অলপমান ভালদৰে ভাবক, উত্তৰটো নিশ্চয় বিচাৰি পাব। কি পাৰিলে? যদি পৰা নাই বলক মই কৈ দিছো। ছোৱালীজনীয়ে সেই মোনাটোত হাত সুমুৱাই এটা শিল উলিয়াই আনিয়েই হাতৰ পৰা এৰি দিলে আৰু হাতৰ পৰা ভুলতে পৰি গ'ল বুলি ক'লে। যিহেতু তেওঁলোকে বগা কলা শিলেৰে পৰিপূৰ্ণ ৰাস্তাৰ ওপৰত খাৰা হৈ আছিল, ছোৱালীজনীয়ে কি ৰঙৰ শিল উলিয়াই আনিছিল সেইটো ধৰিব নোৱাৰা হ'ল। তেতিয়া ছোৱালীজনীয়ে ক'লে একো অসুবিধা নাই, যিহেতু মোনাটোত আনটো শিল আছেই, সেই শিলটো চালেই গম পাব ছোৱালীজনীয়ে মোনাটোৰ পৰা কি ৰঙৰ শিল উলিয়াই আনিছিল। মোনাটোত কি ৰঙৰ শিল আছিল গমটো পাইছেই চাগে। এতিয়া গম পালে বুদ্ধিৰে কেনেকৈ সকলো কাম সহজ কৰিব পাৰি? পাছৰ পাজলটো চোৱাৰ আগতে এটা লাইক কৰি দিয়ক যাতে এনেধৰণৰ আৰু এটা ভিডিঅ' বনাবলৈ আমি উৎসাহ পাওঁ। বাৰু বলক পাছৰ পাজলটো চাওঁ। বন্ধু বান্ধৱীসকল, ইয়াত দুজন মানুহক ফটো তুলি থকা দেখা গৈছে। এজনে বাঘৰ আগত নিজৰ জীয়েকক থৈ জীয়েকৰ ফটো তুলি আছে আৰু এজনে এটা ধুনীয়া কাছৰ ফটো তুলি থাকোঁতে পাছফালৰ পৰা যে বাঘ আহিলে গমেই নাপায়। এতিয়া আপুনি দুয়োখন ফটো ভালদৰে চাই ক'ব পাৰিবনে? ইয়াত কোনজন বেছি মূৰ্খ, আপুনি কোনজন বুলি ভাবিছে আমাক কমেণ্ট কৰি জনাওক। বন্ধু বান্ধৱীসকল, মোৰ মতে এই মানুহজন বেছি মূৰ্খ, কিয়নো তেওঁ জানি শুনিয়েই নিজৰ সন্তানক বিপদত পেলাব ধৰিছে। কিন্তু দ্বিতীয়জন মাথো অজ্ঞাত যে তেওঁৰ পাছফালৰ পৰা বাঘ আহিছে। মোৰ মতেতো এইজনে চবতকৈ বেছি মূৰ্খ। পিছে আপোনাৰ মতে কোনজন, আমাক কমেণ্ট কৰি জনাব। বাৰু বলক এতিয়া আপোনালোকৰ বাবে থকা প্ৰশ্নটো চাওঁ। এজনী ছোৱালীয়ে ক্লাছৰুমত বহি লিখি থকাৰ অৱস্থাত এজন ল'ৰা ক্লাছৰুমটোলৈ সোমাই আহে আৰু ছোৱালীজনীক সোধে, তোমাৰ নাম কি আৰু তুমি কি লিখি আছা? তেতিয়া ছোৱালীজনীয়ে দুয়োটা প্ৰশ্নৰে এটা উত্তৰেই দিলে। এতিয়া আপোনালোকৰ প্ৰশ্নটো হ'ল উত্তৰটো কি হ'ব বাৰু? আপোনাৰ উত্তৰটো আমাক কমেণ্ট কৰি জনাওক। দেখা যাওক কোনে কোনে শুদ্ধ উত্তৰ দিব পাৰে। আজিৰ ভিডিঅ'টো ভাল লাগিলে এটা লাইক কৰিব নাপাহৰিব, লগতে বন্ধুসকলৰ লগত শ্বেয়াৰ কৰিব, আমাৰ চেনেলটো ছাবস্ক্ৰাইবটো কৰিবই।